কুকুৰৰ হত্যাকাৰীক 21 বছৰৰ জেল শাস্তি বিহিলে ন্যায়ালয়ে আপুনি হয়তো ভাবিছে কুকুৰক হত্যা কৰাই জেল আচৰিত পিছে কাৰ পোহনীয়া কুকুৰ আছিল সকলো জনা প্ৰথমে দেখুৱাইছো এয়া ফ্ৰেঞ্চ বুলডগ হলিউডৰ জনপ্ৰিয় গায়িকা লেডি গাগাৰ এইটো আছিল পোহনীয়া কুকুৰ জেমছ হাৱাৰ্ড জেকছন নামৰ এজন দুৰ্বৃত্তই দুই সতীৰ্থৰ লগত মিলি গুলিয়াইছিল কুকুৰটোক 2021 চনত দৰাচলতে লেডি গাগাৰ তিনিটা পোহনীয়া কুকুৰক ফুৰাবলৈ নিয়া কেয়াৰটেকাৰৰ ওপৰত আক্ৰমণ হৈছিল সেই সময়ত গুলি লাগি মৃত্যু হৈছিল কুকুৰটোৰ আন দুটা কুকুৰক কিডনেপ কৰা হৈছিল পিছত কুকুৰ দুটা ঘূৰাই দিয়াৰ ব্যক্তিক $500,000 ঘোষণা কৰে লেডি গাগাই আৰু এগৰাকী মহিলাই কুকুৰ দুটা উদ্ধাৰ কৰি লাভ কৰিছিল টকাখিনি কিন্তু এতিয়াহে পোহৰলৈ আহিছে মূল অপৰাধীৰ নাম কুকুৰ দুটা উভতাই দিয়া সেই মহিলাগৰাকীয়ে আছিল মূল অভিযুক্ত পৰিকল্পিতভাৱে কিডনেপ কৰিছিল লেডি গাগাৰ কুকুৰ আৰু অৱশেষত ন্যায় পালে অবাক জন্তুটোৱে অপৰাধীক 21 বছৰ জেল বিহিলে ন্যায়ালয়ে নিউজ ডেস্ক টাইম 8